জালুক বাড়ি চলিছে জ্ঞানের সরসায়ের প্রতিবাদত বহিছে ছাত্র ছাত্রী ধন লই নম্বর কিনা কাণ্ডর তদন্তর দাবিত উত্তাল গুয়াহাটী বিশ্ববিদ্যালয় বিশ্ববিদ্যালয়ের গেটত তলা উলমাই ধনের বিনিময়ত মার্কশিটত নম্বর বহুয়া কাণ্ডর তদন্ত দাবি প্রতিবাদকারী ছাত্র ছাত্রী গুয়াহাটী বিশ্ববিদ্যালয়ের অধীনের বিভিন্ন পরীক্ষা ধনের বিনিময়ত নম্বর কিনার ব্যবস্থা চলি থাকা বলে সাত মাস পূর্বে কর্তৃপক্ষক জানাইছেন ছাত্র সমাজে ধনের বিনিময়ত মার্কশিটত নম্বর বহুয়া কাণ্ডর শিপা গুয়াহাটী বিশ্ববিদ্যালয়তে আছে বলেও আঙুলিয়াই দিয়েছিল স্নাতকোত্তর ছাত্র সন্থা কিন্তু তার পাছতো গুয়াহাটী বিশ্ববিদ্যালয়ের বরমরিয়া সকল নীরবে থাকার অভিযোগ প্রতিবাদকারী ছাত্র ছাত্রী আজি কেলেঙ্কারিটোর ফলত গুৱাহাটী বিশ্ববিদ্যালয় শৈক্ষিক পরিবেশত যিমান আঘাত পৰিছে গুৱাহাটী বিশ্ববিদ্যালয় ছাত্র সমাজে যিমান লাজ পাবলগা হৈছে তাৰ পিছতো কোনো ধৰণৰ কর্তৃপক্ষ বা বিষয়া কিয় নিলম্বন কৰা হোৱা নাই নিজৰ ফালৰ পৰা ডিপাৰ্টমেণ্টে ইনকোয়ারি কৰি বা ইউনিভার্সিটি ফালৰ পৰা ইনকোয়ারি কৰি জ্ঞানৰ চৰ্চা কৰাৰ ফলতে এতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ত চলিছে তীব্র প্রতিবাদ ক্ষোভিত ছাত্র ছাত্রীয়ে জবাবদিহি করলে কর্তৃপক্ষ আই ইউ এম এস ব্যবস্থার সংস্কারের দাবি প্রতিবাদকারী ছাত্র ছাত্রী গুৱাহাটী বিশ্ববিদ্যালয় আই এম এস ব্ৰাঞ্চ সম্পূৰ্ণভাৱে এই বিষয়টোৰ লগত জড়িত গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী জড়িত থকা আমাৰ সন্দেহ আছে আৰু গুৱাহাটী বিশ্ববিদ্যালয়ত সকলোতকৈ ডাঙৰ টেকেল আছে কেলেংকাৰীটোৰ গতিকে কৰ্তৃপক্ষ যদি উচিত তদন্ত নকৰে এই বিষয়টো এনেদৰে গাপ খাই থাকিব আৰু আমি স্নাতকোত্তৰ ছাত্ৰ সন্থাই আমি যেতিয়ালৈকে আছোঁ আমি কোনো ধৰণৰ এই কণৰ হেমাহি আমি সহ্য নকৰিম ধন দি পৰীক্ষাৰ নম্বৰ কিনা কাণ্ডৰ তদন্ত চলাই ইতিমধ্যে আৰ এছ এছ নেতাসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আঠটা অভিযুক্ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ বহিৰাজ্যৰ কৰ্মচাৰী কে কৃষ্ণমূৰ্তি ইছমাইল হুছেইন আলমগীৰ খান মইনুল হক আবুল বাছেৰ আমিনুল ইছলাম হামিজুদ্দিন আৰু ধুবুৰীৰ আৰ এছ এছ নেতা শিৱতোষ মাহাতোক গ্ৰেপ্তাৰ কৰি তদন্ত চলাই আছে চি আই ডিয়ে কিন্তু গ্ৰেপ্তাৰ হোৱা আঠ অভিযুক্তক পুথি খলিহনা আখ্যা দি কেলেংকাৰীৰ ৰৌ বৰালি গুৱাহাটী বিশ্ববিদ্যালয়ৰ চৌহদতে থকা বুলি দাবী কৰিলে প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে যদি কথাখিনি জানে তেতিয়াহ'লে আমি চি আই ডিয়ে যিহেতু গোটেই কথাটো হস্তক্ষেপ কৰিছে তেওঁলোকক অনুৰোধ জনাইছোঁ যে যিসকল ব্যক্তিয়ে এই সময় এই কথাসমূহত ছ'চিয়েল মিডিয়াত কৈ আছে যে যিসকল ব্যক্তিয়ে ছ'চিয়েল মিডিয়াত কৈ আছে যে গোটেই বিষয়টো অমুকক নম্বৰ দিছে অমুকক নম্বৰ দিছে সেই কোৱা যিসকল লোক আছে তেওঁলোককো তদন্তৰ আওতালৈ আনিব লাগে জ্ঞানৰ চৰ্চাৰী মাৰ্কশ্বীট কেলেংকাৰীৰ তদন্তৰ দাবীত বিশ্ববিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰী ৰাজপথলৈ ওলাই আহিব লগা ঘটনাই লজ্জিত কৰিছে ৰাজ্যবাসী আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।